ता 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 तु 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 तेरा चरना देखा मारा কি নলা কি হৈছে তোৰ তই কিবা মন চন মাৰি থকা যেন পাইছো মই কি নলা কি হৈছে মাৰা গাড়ী চালে দেখে লাগ নেকি ঝাৰু চাৰু কুদ্দি ঠক্ৰেশ্বৰ হম তোৰ কাম বন নাই ক'ত গালি মাৰ এইবিলাক খাই সপোন দেখি ৰাখবি মই মাৰ খালে গালি খালে বহুত ভাল পাওঁ তোহন মোৰ পুৰণা কথা এটা মনত পৰি গ'লে সেইকাৰণে অলপমান মনটো বেয়া লাগি আছে তোহন কি বুঝবি পুৰণা কথা আমাক আকৌ কি মনত পৰি গ'ল কিজানি আমাৰো কিবা মনত পৰি যায় বহুত দিন আগৰ কথা দে এটা আপি ভাল পাইছিলোঁ মই চাকৰি কৰা আপাৰ লগত গুচি গ'ল বিয়া হৈ সেয়েহে আজি মনত পৰিলাক মোৰ মনত পৰিছে ৰ এই যে ফেকলিছ চকুৰ আপি এটা আছিল যে তোক এইটো গুচি গ'ল যে চাকৰি কৰা আপাৰ লগত যে তই কিমান কবিতা এটা লিখিছিলি বোলে ঠিক দছা সেইটোৱে সেই আপিটোৱে গে জ্বালা গালা দি কেনে মোক বৈদ্য তেজি দি দে কি কম তো হকাৰ নেওলা বেয়া চাই নাপাবি এটা কথা কওঁ তই প্লিজ বন্ধুত্বৰ খাতৰত আজি এই কবিতাটো বা কিবা লিখিছিলি যে সেইটো আমাক অলপমান শুনো আমাৰো মনটো ভাল লাগব যি হ'ল হ'ল আৰু গেল জীৱনত কিমান আহিব কিমান যাব টেনশ্যন নহয় কি শুনবি দুখৰ কথা कर दे मुश्किल जीना इश्क कमीना दिल में तेरे है दर्द डिस्को बाबा এতিয়া কবিতাটো শুনা আমাৰো ভাল লাগব কিমান কম আৰু তোক শুনো শুনো বৈদ্য কামৰয় আৰু দস্তিৰ বাস্তা দি দিলি তো কবিতাটো শুনাবই লাগব গল্লা বিলাম তোমাৰ বিয়াত মাতপা তোমাৰ বিয়াত মই তোমাৰ প্ৰাক্তন প্ৰেমিক মাঘত বিয়া বোলে তোমাৰ নগেন মাষ্টৰত জীয়েকে কৈছে বুকহেন খান্দি যোৱা যেন পালোঁ হাল মাৰা হেন পালোঁ বুকুত কোনবাই চাধাত টেমা মাটিত সৰি পৰিল মনত পৰি গ'ল সেই মধুৰ অতীত চুমা দিছিলা তুমি চিঠিত আজি চিত ভংলাক হৈ ফেলে দিলা মোক মাটিত পাহৰি নাযাবা বহুত ভাল পাইছিলোঁ তোমাক 7 বাৰ বিয়া কৰিলেও নাপাহৰো তোমাক গোলপীয়া উঠ পুৰি কাউৰ হেন কোলা হ'ব বুলি ফ্ৰিজত থোৱা চাহ খুৱাইছিলোঁ তোমাক ঠগা নহ'লেও পাৰ্লাৰত নি অপেশ্বৰী কৰি আনিছিলোঁ তোমাক এৰি গ'লা মোক লগৰী কৰি গাৰুটো আৰু চাধাত টেমা গাখীৰ খাই বমি হোৱা চলিটো আজি মদ খাই নুবুজা তুমি ব্ৰেইনটো নষ্ট হৈ যায় এইবিলাক ভাবলে চাকৰি কৰা পাপাই ঠগিলি তই নিচাত পৰি থাকোঁ নিষ্ণু ঘৰ দুৱাৰ গলি বিয়া হৈ যাবা তুমি মোৰ মৰমৰ কলি হ'ব তোমাৰ চলি পলি মাতব মোক মামা মামা বুলি তোমাৰ ঢেকা ফুলীয়া হাঁহি বিয়পে মদাৰ ফুলৰ সুবাস মোৰ বুকুৰ মৰুভূমিত তুমি বানপানী হৈ ফেক্ট্ৰী কান্দিলি কাউৰী যেতিয়া উৰে আকাশত তোমাক লগি মনত পৰে মোৰ বিয়া তোমাৰ মাতবা মোক গল্লা বিলাম তোমাৰ বিয়াত কাৰণ মই তোমাৰ প্ৰাক্তন প্ৰেমিক এই মজ্জা বুকু ফুলি উলিয়াই দিছে তই কি কবিতা লিখিছ বা মজ্জা সঁচাকে নেওলা বৈদ্য কবিতা লিখিছে মোৰ মনটো বেয়া লাগি গৈছিলে দুখ লাগি গৈছিলে গল্লা বিলাম তোমাৰ বিয়াত প্ৰাক্তন প্ৰেমিক সুন্দৰ চেষ্টা কৰিছিলোঁ দে লিখবাক লগে তাইকে দিবা নোৱাৰিলোঁ সেই কবিতাটো তাইক বেলেগ এজন গুচি আহিলা হয় ঠক্ৰেশ্বৰ কথা ক'বা আহিছা তই চলি পলিলৈ গুচি আহিব ৰাখবি তই কবিতা শুনাবা আহিছে ব'ল এখন ব'ল ঠিকে কৈছে তাইক শুনাব যাবি তাই দুখত চলি পলিলৈ যদি গুচি আহে আৰু তোৰ মায়েৰে যিহে ঝাৰু দি খেদি শেষ কৰিব ব'ল যাওঁ অলপ গেলাকে বিচাৰোঁ পুৰণা দুখটো আঁতৰাব লাগিব না ব'ল অলপ গেলাই খাই দিমগৈ বন্ধুসকল মই নেওলা ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আপোনালোকৰ যদি এনেকুৱা কিবা ট্ৰেজেডি হৈছে গল্লা বিলাম তোমাৰ বিয়াত মাতবা তোমাৰ বিয়াত